বিহু বিপুল মধুস্মিতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। কি খবৰ বাৰু সকলোৰে? আশা কৰোঁ সকলো ভালেই আছে। আৰু এতিয়া মই যাব ওলাইছোঁ। ক'ত যাব ওলাইছোঁ বাৰু আপোনালোকে ভিডিঅ'টো চালে গম পাব। আৰু আজিৰ ভিডিঅ'টো আগতে কোনো ধৰণৰ এনেকুৱা ভিডিঅ' বনোৱা নাই, আজিয়ে ফাৰ্ষ্ট টাইম বনাম, সেইকাৰণে ভাবিলোঁ এইটো ভিডিঅ' কৰি দিয়া যাওক, অকণমান স্পেচিয়েল। আপোনালোকক গৈ কিনে দেখুৱাম কিনো স্পেচিয়েল আছে আজিৰ ভিডিঅ'টোত। তো এতিয়া গৈ থাকোঁ। এতিয়া আমি আহি পালোঁ আৰু তাৰপাছতে আমাক চাহ খাবৰ কাৰণে মাতি নিলে আৰু এয়া চাহ খাবৰ কাৰণে বহি আছোঁ। কোৱা স্পেচিয়েল ভিডিঅ' কিনো স্পেচিয়েল, এইখিনিতে আপোনালোকক কওঁ। ওচৰতে এখন অন্নপ্ৰসন্ন আছিলে আৰু অন্নপ্ৰসন্নৰ ভিডিঅ' মোৰ ইউটিউব চেনেলত কোনোদিন দিয়া হোৱা নাছিলে। তো ভাবিলোঁ ওচৰতে আহিছোঁ যিহেতু আৰু ডেইলি ব্লগ এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ, আৰু সেইকাৰণে এটা সৰুকৈ ব্লগ বনাই দিলোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল। ঠাই বিশেষে সৰু ল'ৰা ছোৱালীৰ প্ৰথম ভাত খোৱা নিয়মটো অকণমান বেলেগ বেলেগ হয়, আৰু আপোনালোকৰ ফালে এনেকুৱা নিয়ম আছেনে নাই আপোনালোকে কমেণ্ট কৰি জনাবচোন। আমি প্ৰাথমিকৰ ফালৰ পৰা তেখেতক এই উক্ত কাৰ্যসূচী বা ৰূপায়ণ কৰিবৰ কাৰণে সেৱা জনাইছোঁ। Baba, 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 baba
এইভাগ কৰোঁতে আমাৰ কিবা দোষা দিব পাৰে অপৰাধ দিনাখন দুজনাম নানে এতিয়া আমি অন্নপ্ৰসন্নৰ পৰা ঘৰ গৈ আছো, বহুত বেছি ৰ'দ আৰু মোকো দেখুৱা অলপ। মই অকলে আহিছো, মোৰ লগত কোনো নাই, মই অকলে আহিছো।